ঘৰ বাৰী এৰি এতিয়া আকৌ হোষ্টেলত যাবগৈ লাগিব, একেটা জেগাতে আকৌ সোমাবগৈ লাগিব। এইপিনে দেখিছে নহয় বেগ পেকিং ফুল হৈ গ'ল আৰু আমাৰ মা সকলো পিনে পাৰ্গত। এইপিনে দেখিছে নহয় ছোৱালীকেইজনীৰ কাৰণে এল'ভেৰা ৰুই থৈছে, চুলি সৰে নহয় সেইটো কাৰণে। এইপিনে চৰকাৰে ঘৰে ঘৰে দিয়া পানীৰ পাইপ কিবা যে কামত আহিছে। এইপিনে দেখিছে নহয় পুণ্যমে খেলি আছে। শ্ৰী পুণ্যম মাকে স্কুল যাবৰ কাৰণে এৰি থৈ গৈছে। এই পুণ্যমহঁতৰ সময়ত আমি মাৰ বুকুচাৰ পৰা নমাই নাছিলোঁ আৰু দেখিছে নহয় পুণ্যমক কেনেকৈ এৰি এৰি যায়। শ্ৰী এতিয়া আমি মৰম নকৰিলে কোনে কৰিব আৰু নহয় জানো। আমাৰ মায়ে ৰুই থোৱা এল'ভেৰা পুলিটোৰ পৰা কেইটামান কাটি লৈ এতিয়া চুলি লগাই আছোঁ। গুৱাহাটী অহাৰ পৰা মানে মই তপাই হৈ গৈছোঁ আৰু দেখিছে নহয়। আপোনালোকে নাভাবিব বায়ে যে মোক এনেই লগাই দি আছে বুলি, মানে বাকো পাছত লগাই দিবগৈ লাগিব। আৰু এল'ভেৰা লগোৱাৰ পাছত চুলি যি লহপহাই বতাহৰ লগত দৌৰি ফুৰে, সেইটো কাৰণে ফুটি কপি মাৰি ল'লোঁ আৰু।